ক্লাছ টুৰ লেংগুৱেজ ওৱান গুণোৎসৱৰ কুৱেশ্যন পেপাৰখনলৈ আহিছোঁ ছাত্ৰ ছাত্ৰীসকল মনোযোগ দি চাবা তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ শুদ্ধ উত্তৰটো ট্ৰাইচিন দিয়া এক নম্বৰ দিয়া যে তলৰ কোনটো ফুলৰ ৰং ৰঙা হয় এতিয়া ৰঙা ফুলটো কোন হয় এ গোলাপ বি নাৰ্জী শুদ্ধ উত্তৰ হৈছে গোলাপ দুই নম্বৰ প্ৰশ্ন হৈছে তলৰ খালী ঘৰত উপযুক্ত আখৰ বহুৱাই শব্দটো গঠন কৰা এতিয়া চোৱা দা দি থৈ দি আছে দা শব্দটো এ অপশ্যনত দিছে আৰু বি অপশ্যনত ব দি থৈ দি আছে গতিকে শুদ্ধ উত্তৰ হৈছে হ'ব এ অপশ্যন এ ডালিম কুৱেশ্যন নম্বৰ থ্ৰী তলৰ ফুলপাশৰ নাম সম্পূৰ্ণ কৰা বৰ্গীয়া জ দি থৈ দি আছে খালী ঘৰত হ'ব অপশ্যন এ বটাকে বা জৱা চাৰি নম্বৰ কুৱেশ্যন নম্বৰ ফ'ৰ অমিলটো বাছি উলিওৱা বাঁহী এটা দিছে পখিলা ইয়াৰ অমিলটো হৈছে বি অখিলা কুৱেশ্যন নম্বৰ ফাইভ নগৰ শব্দটোৰ শেষৰ আখৰ মেল থকা শব্দ কোনটো ৰ নগৰ লাষ্টত ৰ আছে গতিকে অপশ্যন এ শুদ্ধ ৰগৰ কুৱেশ্যন নম্বৰ ছিক্স আশ্ৰম শব্দটোত থকা শ্ৰ যুক্তাক্ষটোৰ কি কি আখৰ লগ লাগি আছে এতিয়া অপশ্যন বি হ'ব তালব্য স যুগ্ৰ কুৱেশ্যন নাম্বাৰ ছেভেন তলৰ কোনবিধ গোন্ধ থকা ফুলৰ নাম তগৰ অপশ্যন বি অসুখ শুদ্ধ উত্তৰ হৈছে এ টকৰ কুৱেশ্যন নম্বৰ এইট দ যুক্তাক্ষত থকা শব্দটো কি এতিয়া ইয়াত হৈছে বুদ্ধ আৰু এটা হৈছে জব্ধ শুদ্ধ উত্তৰটো হৈছে এ বুদ্ধ এতিয়া লৈ আহিছোঁ কুৱেশ্যন নাম্বাৰ এইটো এইট আছিলে গতিকে কুৱেশ্যন নম্বৰ নাইনটো লৈ আহিছোঁ মহাপুৰুষ শংকৰদেৱে ৰচনা কৰা গীত মাতসমূহ কি বোলে অপশ্যন এ ভজন গান অপশ্যন বি বৰগীত প্ৰতিমা সুত্ৰ উত্তৰ অপশ্যন বি বৰগীত প্ৰতিমা কুৱেশ্যন নম্বৰ টেন তলৰ কোনটো বাকচৰ লবূৰ্ণ আৰু শ্বৰচিহ্নসমূহ সুত্ৰকৈ আছে চিনাক্ত কৰা এতিয়া ইয়াৰ অপশ্যন এ টিটো দি আছে দুই অপশ্যন বি টি উঠি আছে ওৱান শুদ্ধটো হৈছে অপশ্যন এ শুদ্ধকৈ আছে এতিয়া হৈছে লেংগুৱেজ টু কুৱেশ্যন নম্বৰ ইলেভেন পুট এট্ৰিক মাৰ্ক অন দ্য কাৰেক্ট এনচাৰ অফ দ্য কুৱেশ্যন গিভেন বিল' ইলেভেনৰ হুইজ ওৱান অফ দ্য ফলয়িং অবজেক্ট নেম্বিগান উইথ আৰ আৰে আৰম্ভ হোৱা কোনটো হয় অপশ্যন এ দি থৈ দি আছে ৰেইনব' আৰু অপশ্যন বি দি থৈ আছে এটা এতিয়া শুদ্ধ উত্তৰটো হৈছে এতিয়া কুৱেশ্যন নাম্বাৰ টুৱেলভ হুইচ ওৱান অৱ দ্য ফ'লিং লেটাৰ ইজ দ্য কাৰেক ওৱান দাক কমপ্লিট দাক গিভেন বিল' এতিয়া পেঞ্চিল এতিয়া ৱৰ্ডটোত থৈ থাকিলে খালী ঠাইত বঢ়াব লাগে এন গতিকে অপশ্যন নাম্বাৰ এ শুদ্ধ উত্তৰ হ'ব এনটো খালী ঠাইত বহিব কুৱেশ্যন নাম্বাৰ থাৰ্টিন হুইচ অফ দ্য ফলিং পিকচাৰ ইজ এ বাটাৰফ্লাই অপশ্যন নাম্বাৰ এ শুদ্ধ উত্তৰ ছৰি অপশ্যন নাম্বাৰ বি শুদ্ধ হ'ব যিহেতু এটো হৈছে বাটাৰফ্লাই এতিয়া কুৱেশ্যন নাম্বাৰ ফ'ৰ্টিন চুজ দ্য কাৰেক্ট ৱৰ্ড এতিয়া খেৰত আৰু এটা দিছে খেৰত এতিয়া শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ এ খৰথ কুৱেশ্যন নম্বৰ ফ'ৰ ফিফটিন হুইচ ওৱান অফ দ্য ফ'ল'য়িং অবজেক্ট নেম বিগান উইথ দ্য লেটাৰ পি এতিয়া অপশ্যন নম্বৰ এটো শুদ্ধ হ'ব টু অৰ্থাৎ দুই নম্বৰ ছবিটো হৈছে পাইনেপল এইটো আছিল ফিফটিন কুৱেশ্যন নম্বৰ এতিয়া আহিছোঁ কুৱেশ্যন নাম্বাৰ ছিক্সটিন চুজ দা মিচিং ৱৰ্ড এতিয়া ইয়াত এটা লেটাৰ চৰি মিচিং লেটাৰ লেটাৰ এটা দিয়া নাই খালী ঘৰত লেটাৰটো কি হ'ব এ কে এল এম টো দিয়া নাই গতিকে অপশ্যন নাম্বাৰ এ শুদ্ধ হ'ব কুৱেশ্যন নাম্বাৰ ছেভেণ্টিন পুতে খাৰেক লেটাৰ এতিয়া জি আই এতিয়া খালী ঠাইত থাকে আৰ টু অপশ্যন নাম্বাৰ বি শুদ্ধ গাৰ্ল কুৱেশ্যন নাম্বাৰ এইটিন হুইচ ইজ দ্য কাৰেক মেটচ এটা আছে মেংগ' আৰু দুই নম্বৰ দিছে মেংগো অপশ্যন নাম্বাৰ বি শুদ্ধ মেংগোটো শুদ্ধ হয় কুৱেশ্যন নাম্বাৰ নাইনটিন চুজ দ্য কাৰেক্ট কালাৰ যে কালাৰটো দি থৈছে এ গ্ৰীণ আৰু দুইটো দি আছে গ্ৰীণ যিহেতু গ্ৰীণ দুই নম্বৰটো হয় ছবি গতিকে অপচন নাম্বাৰ বি শুদ্ধ টুৱেণ্টি কুৱেশ্যন নম্বৰ টুৱেণ্টি চুজ দ্য কাৰেক্ট লেটাৰ এম আই এল এতিয়া এল আৰু এটা এল হ'ব মিল্ক এম আই এল কে অপশ্যন নাম্বাৰ বি হ'ব কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ওৱান খালী থকা এটা মেথ মেথমেটিকৰ হয় এতিয়া টুৱেণ্টি ওৱানৰ প্ৰশ্নটো হৈছে খালী থকা ঠাইত কোনটো সংখ্যা হ'ব ওঠৰ ঊনৈছ এব্ৰিছটো দিছেনে গতিকে অপশ্যন নম্বৰ এ শুদ্ধবোৰ বি ছৰি অপশ্যন নাম্বাৰ এ টুৱেণ্টি এতিয়া টুৱেণ্টি টু কুৱেশ্যন নম্বৰ হৈছে ওপৰৰ কোনটো গোলাকৃতি হয় এতিয়া যিহেতু বলটো গোলাকৃতি হয় এতিয়া অপচন নম্বৰ এ শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ চানেকীৰ শেষৰ আকৃতিটো কি হ'ব ইয়াত যিহেতু এটা আয়ত বৰ্গ আয়ত বায় বৰ্গ আয়ত বৰ্গ গতিকে আয়তটো শুদ্ধ হ'ব অপশ্যন নম্বৰ এ শুদ্ধ এতিয়া কুৱেশ্যন নাম্বাৰ টুৱেণ্টি ফ'ৰ পোন্ধৰ পঁচিছ পঁয়ত্ৰিছ চল্লিছ এতিয়া ইয়াতকৈ হ'ব উত্তৰটোৰটো হ'ব পঞ্চাছ অপশ্যন নম্বৰ বি চানেকিটো সম্পূৰ্ণ কৰিব গৈছে এতিয়া কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ বিছ টকা যোগ পঁচিছ টকা সমান কিমান হ'ব মোট কিমান হ'ব দহৰ লগত পাঁচ যোগ কৰিলে হ'ব থাৰ্টি ফাইভ অপশ্যন নাম্বাৰ এ শুদ্ধ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স দুই দ তিনি দুই দ চাৰি আৰু দুই দ পাঁচ অপচন নম্বৰ বি শুদ্ধ কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন ওপৰৰ আকৃতিটোৰ নাম কি শুদ্ধ উত্তৰ হ'ব বি চুঙা কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট খালী ঠাইত কি সংখ্যা বহিব পাঁচৰ লগত কি যোগ কৰিলে ন হ'ব এতিয়া অপশ্যন নম্বৰ বি হ'ব চাৰি চাৰি লগত পাঁচ যোগ কৰিলে ন হ'ব কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন বিয়োগ কৰিলে খালী ঠাইত কি সংখ্যা বঢ়িব এতিয়া এতিয়া এটা পঁচিছ আৰু বাৰ পঁচিছৰ পৰা বাৰ বিয়োগ কৰিলে এটা সংখ্যা দি থৈ দিয়া আছে তিনি আৰু আনটো সংখ্যা কিমান হ'ব সংখ্যাটো হ'ব অপশ্যন নম্বৰ বি এইটো শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ থাৰ্টি এডাল এটা চৰি এটা ডালত চৰাই আছিল ত্ৰিছটা তাৰে উৰি গ'ল দহটা এতিয়া বাকী থাকিল কিমান ত্ৰিছটাৰ পৰা দহটা বিয়োগ কৰিলে কিমান হ'ব বিছটা অপশ্যন বি শুদ্ধ উত্তৰ এইখনেই আছিল ক্লাছ টুৰ গুণোৎসৱৰ প্ৰশ্ন পেপাৰ ধন্যবাদ যদি ভাল লাগিলে লাইক এটা কৰি দিবা আৰু যদি প্ৰথমবাৰ আহিছিলা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা থেংক ইউ ছ' মাছ